নমস্কাৰ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লৈ সাবলে আৰম্ভ কৰিছে প্ৰণৱ ব্লগ যিহেতু মই পুৰণা চেনেলটো আপোনালোকক কৈছিলো আৰু মই নতুন চেনেলটো আপোনালোকক কৈছো যে কি ধৰণে আমি দুলিয়াজান ডায়েৰীখন নিৰ্মাণ কৰিব পৰা যায় আৰু তাৰে ওপৰত কেন্দ্ৰবিন্দু হিচাপে লৈ আজি দুলিয়াজান ডায়েৰীখন আপোনালোকৰ কাৰণে আগবঢ়াব বিচাৰিছো কি আছে প্ৰকৃততে দুলিয়াজানখন প্ৰকৃততে কিয়নো দুলিয়াজানখন এছিয়া মহাদেশৰ ভিতৰতে সৰ্ববৃহৎ গাঁও কিয় কোৱা হয় বা কিয় হৈছে তো সেই বস্তুখিনিকে জানিবৰ কাৰণে বলক এণ্টায়াৰ প্ৰথম আমি দুলিয়াজানখনৰ বিষয়ে জানিব লাগিব প্ৰথমতে মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে উপস্থাপন কৰিব বিচাৰিম প্ৰথমতেই হ'ল দুলিয়াজানৰ শিক্ষা ব্যৱস্থা তাৰপিছত দুলিয়াজানৰ ল'ৰা ছোৱালীসকলৰ কাৰণে খেলা ধূলাৰ ব্যৱস্থা তাৰপিছত মেডিকেলৰ ব্যৱস্থা তাৰপিছত আপোনাৰ অইল ইণ্ডিয়া যিহেতু তৈল নগৰী দুলিয়াজান বুলি কয় কি এখন অইল ইণ্ডিয়া কেনেকুৱা ধৰণৰ দুলিয়াজানৰ অফিচবিলাক অৱস্থিত আছে চিৰিয়েলি গোটেইখিনি আপোনালোকক দেখাই যাম পোনপ্ৰথমে শৈশৱকাল শৈশৱকালত যিহেতু পঢ়া শুনাৰ কথা শিক্ষাগতৰ ফালৰ পৰা আমাৰ ইয়াত যিকেইখন মেইন স্কুলকেইখন প্ৰথমতে কভাৰেজ কৰিম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমতে মই মোৰ নিজৰ শিক্ষা মই লোৱা স্কুলখনৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ দেখিছে তুৰণ টিপলিংঘাট হাইস্কুল মই আছোঁ বৰ্তমান ডিগবৈ আৰু টিপলিঙৰ ৰাস্তাত এইটো যদি চিধা গুচি যায় আপুনি ডিগবৈ এই পিনৰ পৰা টিপলিঙৰ পৰা এনেকৈ আহিব পাৰে আৰু ডিগবৈলৈ এনেকৈ গুচি যাব পাৰে তো মই টিপলিংঘাট হাইস্কুলখন আপোনালোকক প্ৰথমতে দেখাব বিচাৰিম কিয়নো মোৰ জীৱনৰ শিক্ষা ইয়াতেই যিহেতু লোৱা হৈছিলে তো মই ওচৰৰ পৰা আপোনাক স্কুলখনৰ অকণমান এটা ভিডিঅ' দেখুৱাম তো মোৰ স্কুল অলৰেডি পঢ়াৰ আপোনালোকক দেখুৱাইছোঁ এখন টিপলিংঘাট হাইস্কুল ইয়াৰ লগতে অকল এণ্টায়াৰ এইটো পাৰ্ট নহয় সেই মূৰলৈও এটা পাৰ্ট আছে মই আপোনালোকক দেখুৱাম সুন্দৰকৈ আপোনালোকে চাই যাব পিছৰ একচুৱেলি পাৰ্টবিলাক বনাই আছে তো যিহেতু মই নিজেই এখন স্কুলত শিক্ষা লৈছিলোঁ তো মই নিজৰ স্কুলখন প্ৰথম দেখুৱাটো মই আপোনালোকক প্ৰিফাৰেঞ্চ কৰিলোঁ এখন এখন টিপলিংঘাট হাইস্কুল এণ্টায়াৰ বেক ছাইডটো অলৰেডি বনি আছে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এইটো আপোনালোকক অকণমান দেখাই দিছোঁ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে তো স্কুলৰ অকণমান আমি এটা ৰুম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল কি ধৰণে ইয়াত মানে অধ্যয়ন কৰে কেনেকুৱা ধৰণে ছাত্ৰ ছাত্ৰীসকল থাকে সেই বস্তুখিনিও আপোনালোকক অকণমান কিয়দাংশ দেখাম বলক এণ্টায়াৰ আপোনাৰ গোটেই কৰিডৰটো চাওক এই কৰিডৰটো সেইফালে অলৰেডি কনষ্ট্ৰাকশ্যন হৈ আছে অলৰেডি ৰুমৰ আপোনালোকক অকণমান মই ৰুমৰ সেইবিলাক দেখাম যিহেতু চৰকাৰী স্কুল ষ্টুডেণ্টবিলাক বহি আছে আপোনালোকে দেখিবলৈ পাইছে চাইজক আপোনালোকক দেখাইছোঁ যিহেতু বহুত পুৰণা এখন স্কুল এণ্টায়াৰ এখন টিপলিংঘাট হাইস্কুল মেইন এইটো হ'ল আমাৰ টিচাৰসকলৰ কমন ৰুম তো কমন ৰুমটো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম আমি টিচাৰসকল বহি আছে ষ্টুডেণ্টৰ পাৰ্কিং এৰিয়া চাইকেলৰ সৰু ল'ৰা ছোৱালীয়ে অধ্যয়ন কৰা এইখন হ'ল টাইনি টৰ্চ স্কুল আপোনালোকে দেখিবলৈ পাইছে এইখন টাইনি টৰ্চ স্কুল আপোনালোকক মই দেখাইছোঁ সৰু ল'ৰা ছোৱালী ইয়াত নাৰ্চাৰী কেজি প্ৰি নাৰ্চাৰী গোটেইখিনি ক্লাছ ইয়াত সম্পন্ন কৰা হয় আৰু আমাৰ এণ্টায়াৰ হাউচিঙৰ ভিতৰতে গোটেইখিনি বস্তু অৱস্থিত অইল হাউচিং কলনীতে অৱস্থিত তৈল নগৰী দুলিয়াজানৰ প্ৰতিটো বস্তু তো এই টাইনি টৰ্চ স্কুলখন আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ 1967 এখন এষ্টাব্লিছ হৈছিলে দ্য এটমছফিয়াৰ ডেট ট্ৰেন্সফৰ্মছ এ বাগ ইনটু এ ব্লুমিং ফ্লাৱাৰ তো সুন্দৰভাৱে স্কুলৰ টাইমিংটো দেখিছে 8 বজাৰ পৰা 11 বজালৈকে হয় ৰিপৰ্টিং টাইম 8টা বজাত কৰিব লাগে গেট ক্ল'জ 8:15 অলৰেডি গেটখন ক্ল'জ কৰি দিয়ে তো এইখনেই হ'ল আমাৰ ইংলিছ টাইনি টৰ্চ স্কুল শিক্ষাৰ কথা যদি ক'বলৈ যোৱা হয় কেন্দ্ৰীয় বিদ্যালয় দুলিয়াজানৰ এখন অন্যতম CBSE বৰ্ডৰ স্কুল প্ৰথম CBSE স্কুল দুলিয়াজানৰ অকণমান আপোনালোকক কেন্দ্ৰীয় বিদ্যালয়ৰ চৌহদটো দেখাবলৈ চেষ্টা কৰিম ক্লাছ 1ৰ পৰা 12লৈকে উপলব্ধ আছে CBSE তো চেণ্ট্ৰেল স্কুলৰ ভিতৰৰ এখন হ'ল খেলপথাৰ খেলুৱৈসকলে খেলি আছে বৰ্তমান সময়ত যিহেতু স্কুল বন্ধ আছে সম্পূৰ্ণৰূপে এইটো কেম্পাছটো আপোনালোকক দেখাইছোঁ আমাৰ এই দুলিয়াজানৰ মেইন চেণ্ট্ৰেল স্কুল এইভাগে এইখনেই হ'ল চেণ্ট্ৰেল স্কুল ইয়াত চবতে ডাঙৰ বস্তুটো কি জানেনে? ইয়াতে আমাৰ NCC দুলিয়াজনত একচুয়ালি NCC বুলি কয় স্কুল আৰু সেন্ট্ৰাল স্কুলে বিখ্যাত। তো এয়া হল সেন্ট্ৰাল স্কুল অৰ মানে NCC টিমটো ফটো হ্যাং কৰা আছে। তো ইয়াতে সুন্দৰভাৱে NCC প্ৰতিক্ষণো দিয়া হয়। তো এইখনে হৈছে আপোনাৰ দুলিয়াজান CBSE সেন্ট্ৰাল স্কুল। শিক্ষাৰ কথা যদি ক'বলৈ যাওঁ দেলহি পাব্লিক স্কুল দুলিয়াজানৰ নামটো নোলাকে থাকিব নোৱাৰি। খালি মই ভিতৰলৈ সোমাব নোৱাৰোঁ, আজি যিহেতু সেকেন্ড স্যাটাৰডে স্কুল বন্ধ আছে। তো গেটখন বন্ধ অলৰেডি। তো এইখনে হ'ল আমাৰ BTS স্কুল দুলিয়াজান। দেখিছে BTS স্কুল দুলিয়াজান দেখিবলৈ পাইছে। এখন ST সেঞ্চিভিয়াৰ্ছ হাই সেকেন্ডাৰী স্কুল যিহেতু দুলিয়াজানতে অৱস্থিত, বাৰু আপোনালোকৰ গেটতে জনা মোৰ ল'ৰাও ইয়াতে অধ্যয়ন কৰে বাৰু। তো এইখনে হ'ল দুলিয়াজান অইল হাই ছেকেণ্ডেৰী স্কুল। লগতে লাগি আছে এটা স্কুলৰ কেথলিক চাৰ্চ। তো মই অকণমান ওচৰৰ পৰা আপোনালোকৰ কেথলিক চাৰ্চটো দেখাবৰ কাৰণেও মই যত্ন কৰিম। তো আপোনালোকে চাব, ভিডিঅ' মাধ্যমে মই দেখাবলৈ চেষ্টা চলাম, আপোনালোকে চাই যাওক সুন্দৰভাৱে। এইটো হ'ল ST সেঞ্চিভিয়াৰ্ছ স্কুলৰ কেথলিক চাৰ্চ। চাৰ্চটোতে বিভিন্ন খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে ইয়াতে আহি সন্ধিয়া বা পুৱা আহি তেওঁলোকৰ মানে অধ্যয়ন কৰে বা ধ্যান কৰে। এইটোৱে হ'ল কেথলিক চাৰ্চ বাউণ্ডৰী। লগতে দেখিছে আপোনালোকে ST সেঞ্চিভিয়াৰ্ছ স্কুলৰ কেথলিক চাৰ্চ বুলি কৈছে। আৰু দ্বিতীয়তে সোমাই আহি এইখনেই হ'ল মেইন ফ্ৰণ্ট। আৰু যিহেতু মই পাৰ্মিশ্যন লোৱা নাই, দুলিয়াজান ডায়েৰীখন যিহেতু নিৰ্মাণ কৰিছোঁ, সকলো বস্তু ভিতৰত সোমাই সোমাই কৰিলে বহুত দীঘল হ'ব। গতিকে লৈ এইখন হ'ল মেইন গেট স্কুলৰ। বৰ্তমান আমাৰ ক্লোজ আছে, স্কুল খোলাৰ সময়তে খুলিব আৰু বন্ধ হোৱাৰ সময়তে খোলে, যাতে বন্ধ থাকে। তো এইখনেই হ'ল অইল ইণ্ডিয়া চেঞ্চিভিয়াৰ্ছ স্কুল। এইখন হৈছে দুলিয়াজানৰ গাৰ্লছ কলেজ অৰ্থাৎ ছোৱালী মহাবিদ্যালয়। তো টুকুৰা চাৰিআলিৰ লগতে ঠাই টুকুৰা চাৰিআলিৰ কিনাৰতে অৱস্থিত এই দুলিয়াজান গাৰ্লছ কলেজ। তো 11, 12 আৰু ডিগ্ৰী ইয়াতে সম্পূৰ্ণভাৱে শিক্ষা ল'ব পাৰে। যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী যথেষ্ট সংখ্যক ছাত্ৰীয়ে ইয়াতে শিক্ষাগ্ৰহণ কৰি আছে। বৰ্তমান খোলাও আছে বাৰু। এইখিনি আপোনালোকে ছোৱালী অইল মেডিকেলখনৰ দাঁতিতে লাগি আছে অইল ইণ্ডিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল। অইল ইণ্ডিয়া হায়াৰ ছেকেণ্ডেৰী স্কুলখন আপোনালোকে অকণমান চাব। তো মই আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম। স্কুলখনৰ লগতে লাগি আছে এটা বৃহৎ অডিটৰিয়াম। এইটো দেখিবলৈ পাইছে, এইটো এখন ডাঙৰ এটা অডিটৰিয়াম। ইয়াতে বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক আয়োজন কৰা হয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে। আৰু এইখনেই হৈছে অইল ইণ্ডিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল, যি দুলিয়াজানৰ হাউচিং কলোনীৰ ভিতৰতে অৱস্থিত। আপোনালোকে সুন্দৰভাৱে চাই যাব পাৰে। তাৰ লোকেশ্যনটো যদি ক'বলৈ যায়, এটা ডাঙৰ এৰিয়াত মানে চিটুৱেটেড হৈ আছে এই স্কুলখন। যিহেতু 12লৈকে ইয়াত উপলব্ধ ক্লাছ, ইংলিছ মিডিয়াম, অসমীয়া মিডিয়াম দি দিয়ে। গতিকে লৈ সুন্দৰভাৱে ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিবলৈ সুবিধা হোৱাটো অইল ইণ্ডিয়াৰ দ্বাৰা নিৰ্মিত অইল ইণ্ডিয়াৰ এমপ্লয়ৰ দ্বাৰা মানে এই স্কুলখন চলাই থকা হৈছে। গতিকে লৈ এটা সুন্দৰ খেলা ধূলাৰ কাৰণে নেহেৰু মৈদাম, বিশেষভাৱে আমাৰ দুলিয়াজানৰ যিসকল আছে তো দুলিয়াজানৰ খেলুৱৈসকলৰ কাৰণে বিশেষভাৱে এখন উন্নত মানদণ্ডৰ খেলপথাৰ, যাক কোৱা হয় দুলিয়াজান নেহেৰু মৈদাম। বলক অকণমান চাওঁ নেহেৰু মৈদামখন। চাৰিটা ষ্টেডিয়ামে নিৰ্মিত এখন হ'ল আমাৰ নেহেৰু মৈদাম। আপোনালোকে দেখিবলৈ পাইছে সুন্দৰভাৱে ইয়াত খেলা ধূলা সম্পন্ন কৰা হয়। সম্পূৰ্ণ খেল এথলেটিক্সৰ পৰা লৈ, বক্সিঙৰ পৰা লৈ, শ্বটপুটৰ পৰা লৈ, জেভলিনৰ পৰা লৈ, বডি বিল্ডিঙৰ পৰা লৈ, ফুটবলৰ পৰা লৈ, ক্ৰিকেটলৈকে গোটেইখিনি খেল ইয়াত সম্পন্ন কৰা হয়। আৰু ইয়াতে সম্পূৰ্ণ প্ৰতিটো আমাৰ দুলিয়াজান, বিশেষকৈ আপোনালোকক জনাওঁ, দুলিয়াজানৰ প্ৰতিটো খেলৰ এফিলেশ্যন, ডিষ্ট্ৰিক্ট এফিলেশ্যন বা অসম এফিলেশ্যন, ষ্টেট এফিলেশ্যন সম্পূৰ্ণৰূপে ইয়াত মানে উপলব্ধ আছে। আপোনালোকক দেখাইছোঁ এইখন নেহেৰু মৈদাম। ল'ৰা ছোৱালীয়ে সুন্দৰভাৱে ইয়াত খেলা ধূলা কৰে। চাৰিটা ষ্টেডিয়ামৰ লগতে এটা ষ্টেডিয়ামত আপোনাৰ এইটো ভি আই পি গেলেৰী কৰে। আৰু লগতে ফ্লেগ ষ্টিঙৰ কাৰণে সুন্দৰভাৱে এটা ব্যৱস্থাপনা কৰা হৈছে। ফ্লেগ ষ্টিং হয় আৰু সুন্দৰভাৱে মানুহ ইয়াত এনি টাইম লাগি থাকে। কামকাজত লাগি থাকে, বিলখন চাফ চিকুণৰ ক্ষেত্ৰতো লাগি থাকে। এতিয়া বৰ্তমান সময়ত তো নেহেৰু ফিল্ডৰ এখন হ'ল নেহেৰু ফিল্ড, নেহেৰু ফিল্ডৰ লগতে লাগি আছে এইটো ইনডোৰ ষ্টেডিয়াম। ইয়াতে বেডমিণ্টনৰ পৰা লৈ টেবুল টেনিছ, লং টেনিছলৈকে ইয়াত সম্পূৰ্ণৰূপে উপলব্ধ আছে খেলা। আৰু এই ইনডোৰ ষ্টেডিয়ামৰ লগতে লাগি আছে গাতে দুলিয়াজান ক্লাব, সেইটো হ'ল দুলিয়াজান ক্লাব। বলক মই ফ্ৰণ্টৰ পৰা দুলিয়াজান ক্লাবটো আপোনালোকক কিছু কিয়দাংশ দেখাম। আপোনালোকৰ বহুত কষ্টৰে ভিডিঅ'টো নিৰ্মাণ কৰা হৈছে, যিহেতু দুলিয়াজান ডায়েৰী এনেই মুখেৰে ক'বলৈ বহুত উজু, কিন্তু যথেষ্ট সময়ৰ প্ৰয়োজন। এই সময়ক আপোনালোকে যদি মৰম দিয়ে খুব ভাল লাগিব মনত। তো আশা কৰিম আপোনালোকে ভিডিঅ'টো খুব লাইক কৰিব, খুব শ্বেয়াৰ কৰিব। তো বলক বেক চাইডে লং টেনিছৰ কোৰ্টখনো আপোনালোকক দেখাম মই। তো এখন লং টেনিছৰ কোৰ্ট দেখিছে আপোনালোকে, আৰু সময়ত খেলি আছে সকলোবোৰ দেখিবলৈ পাইছে, খেলুৱৈসকলে খেলি আছে। এখন লং টেনিছৰ কোৰ্ট দুলিয়াজান, এইটো দেখিবলৈ পাইছে আপোনালোকে। দুলিয়াজান ক্লাব স্থাপিত হৈছিলে আমাৰ 1963-ত প্ৰতিভা বিকাশৰ এটা অনুষ্ঠান। দুলিয়াজান ক্লাব যিহেতু 1963-ত এষ্টাব্লিছমেণ্ট, এইটো হ'ল আমাৰ ছিকিউৰিটি হাট, ইয়াতে ছিকিউৰিটি থাকে। আৰু লগতে এটা আমাৰ ক্লাবৰ লগতে এখন গাৰ্ডেনিং আছে, কিন্তু গাৰ্ডেনিংখন বৰ্তমান সময়ত ৰিন'ভেশ্যনৰ কাম চলি আছে, তো মানুহ লাগি আছে দেখিছে। এণ্টায়াৰ এইটো দুলিয়াজান ক্লাব বিভিন্ন ধৰণৰ সাংস্কৃতিক, আমাৰ অসমীয়া জাতিৰ সাংস্কৃতিক অনুষ্ঠানবিলাক, বাৰে বৰণীয়া সাংস্কৃতিক অনুষ্ঠানবিলাক ইয়াত যিহেতু পতা হয়। তো অকণমান দুলিয়াজান ক্লাবখনো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো পোনপ্ৰথমে সোমাই দেখিছে আপোনালোকে ইনগ্ৰেটেড কৰিছিলে এইটো জে.কে. তালুকদাৰ, দেখিবলৈ পাইছে। গুৰুজনাৰ ফটো ইয়াতে আছে, লগতে আমাৰ ভাৰতৰত্ন ভূপেন হাজৰিকা ডাঙৰীয়াৰ ফটো ইয়াত আছে, আৰু লগতে দেখিছে প্ৰগ্ৰেম হোৱাৰ বিভিন্ন ধৰণৰ ফটো ইয়াত সংৰক্ষিত কৰি ৰখা হৈছে। দুলিয়াজান এণ্টায়াৰ ক্লাবৰ ভিতৰ চৰা মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে অকণমান চাব পাৰিব। আপোনালোকক দেখাওঁ আমাৰ এয়াই হ'ল দুলিয়াজান ক্লাব, ভিতৰ চৰা মই আপোনালোকক দেখাইছোঁ। অলৰেডি প্ৰগ্ৰেম আয়োজন কৰা হৈছে, অলৰেডি প্ৰগ্ৰেমৰ কাৰণে কুচকাবাজ চলি আছে, ষ্টেজ ডেক'ৰেশ্যনত চলি আছে। তো ইয়াতে আপোনালোকে দেখিবলৈ পাইছে প্ৰায় 500 পৰা 700 মানুহ ইয়াত বহিব পৰা কেপাচিটি আছে, ছিট কেপাচিটি উইথ ফুল্লি এচি এইটো চেণ্টেলাইজ আছে দুলিয়াজান ক্লাব। দুলিয়াজান ক্লাবৰ ভিতৰৰ পৰা আপোনালোকক দেখালোঁ। লগে লগে দুলিয়াজান ক্লাবৰ বাহিৰলৈ ওলালে এণ্টায়াৰ এই পাৰ্টটো হ'ল দুলিয়াজানৰ অফিচিয়েল পাৰ্ট। ইয়াতে অফিচ আছে, লগতে আপোনাৰ টেবুল টেনিছৰ এটা হেৰি আছে, টেবুল টেনিছৰ কোৰ্টৰ এটা ইনডোৰ আছে। আৰু ইয়াতে খানা পিনাৰ ব্যৱস্থা, কিবা প্ৰগ্ৰেম চলাব হ'লে খানা পিনাৰ ব্যৱস্থা কৰে। এইখনেই হ'ল দুলিয়াজান ক্লাব। দুলিয়াজান ক্লাবৰ সবিশেষভাৱে আপোনালোকক মই ভিডিঅ'টো দেখালোঁ। তো বলক দেখাই যাম গোটেই ডায়েৰীত, আপোনালোকে খালি মৰম দিব বুলি বহুত আশা ৰাখিছোঁ ভিডিঅ'টো খুলিব। ফায়াৰ ছাৰ্ভিচৰ ফ্ৰণ্টত আহি মেইন ৰোডেৰে ডাইৰেক্ট আহি খুন্দা খাইহি এই টাৰ্ণিংটো, আৰু এই টাৰ্ণিংটোতে উপলব্ধ আছে আমাৰ দুলিয়াজান এণ্টায়াৰ দুলিয়াজানৰ হেলিপেড। এতিয়া বিভিন্ন ধৰণৰ আৰ্মি হেলিকপ্টাৰ বা পৱন হন এনেকুৱা ধৰণৰ হেলিকপ্টাৰ ইয়াতে আহি পাৰ্কিং হয়। কিন্তু এতিয়া বৰ্তমান সময়ত এটা ট্ৰেণ্ড চলি আছে, ৰাতিপুৱা সময় আৰু আবেলি সময়ত ল'ৰা ছোৱালীবিলাকে বা আমাৰ বয়োজ্যেষ্ঠ কোনোবা কোম্পেনী এমপ্লয়ে হওক বা আমাৰ ওচৰ চুবুৰীয়া কোনোবা খেলুৱৈ হওক, ইয়াত আহি খুব সুন্দৰভাৱে প্ৰেক্টিছ কৰে, অনুশীলন কৰে, খোজকাঢ়ে। এই পাৰ্কৰ যিহেতু কিনাৰে কিনাৰে পাৰ্ক, ফুলনি পাৰ্ক আছে, সেই পাৰ্কে পাৰ্কে খোজোক আহে, কেৰাটে, জুডো ইত্যাদি কৰি এথলেটিক্সৰ বিভিন্ন খেল ইয়াত খেলা হয়। আৰু লগতে হেলিপেড ফিল্ডখনত এটা ধুনীয়া গাৰ্ডেনিঙৰ এটা ব্যৱস্থাপনা আছে, সুন্দৰকৈ গাৰ্ডেনিং কৰি ৰখা হৈছে। আৰু এই গাৰ্ডেনিঙৰ মাজে মাজে মানুহে পুৱা গধূলি সুন্দৰভাৱে খোজকাঢ়ে আৰু বিভিন্ন ধৰণৰ খেলবিলাকৰ অনুশীলন কৰে। তো এইখনেই হ'ল আমাৰ হেলিপেড ফিল্ড, আৰু হেলিপেড ফিল্ডৰ কিনাৰে কিনাৰে এইবিলাক হ'ল আমাৰ অফিচাৰ্ছ বাংলো। তো অইল মেডিকেল ষ্টাৰ্ট হৈছে লেফ্ট হেণ্ড ছাইডত, আৰু সোঁহাতে এইটো নাৰ্ছিং কলনী, নাৰ্ছবিলাক ইয়াত থাকে। দেখিছে ইয়াতে গাড়ী ৰাস্তাৰ কিনাৰে কিনাৰে পাৰ্কিং, যিহেতু মেডিকেল নোপোৱা অৱস্থালৈকে আছে, কিন্তু ৰাইট হেণ্ড ছাইডত সম্পূৰ্ণৰূপে পাৰ্কিং এভেইলেবল আছে। ৰাইজে আহি গাড়ী পাৰ্ক কৰি ইয়াতে অইল মেডিকেলত ধুনীয়াকৈ নিজৰ চিকিৎসা সেৱা ল'ব পাৰে। তো ইয়াতে যদি ক'বলৈ যাওঁ আমাৰ দুলিয়াজানৰ অইল মেডিকেলখন একচুৱেলি ক'বলৈ গ'লে বিৰাট এখন সুন্দৰ চাফ চিকুণতাৰে পৰিপূৰক এখন হস্পিটেল। আপোনালোকক মই বাহিৰে বাহিৰে দেখাওঁ, এইখনেই হ'ল অইল মেডিকেল। বিভিন্ন ধৰণৰ ৰোগী যাতে চিকিৎসা সেৱা আগবঢ়োৱা হয় ইয়াৰ ফালৰ পৰা। আৰু প্ৰাইচিঙৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ, খুব এটা সুলভ মূল্যত আমি ইয়াতে বেমাৰবিলাকৰ চিকিৎসা কৰি এটা মহান কাৰ্যসূচী অইল ইণ্ডিয়াৰ দ্বাৰা নিৰ্মিত। এই মেডিকেলৰ কথা যদি মই আপোনালোকক ক'বলৈ যাওঁ, নিউ লাইফ কেয়াৰ নাৰ্ছিং হোম দুলিয়াজান আপোনালোকক দেখাওঁ। অইল মেডিকেলৰ পাছতেই এইখন চিকিৎসালয় অলৰেডি আমাৰ দুলিয়াজানত উপলব্ধ আছে। সকলো ধৰণৰ চিকিৎসা ইয়াত অস্ত্ৰোপচাৰৰ বাহিৰে সকলো ধৰণৰ চিকিৎসা ইয়াত উপলব্ধ আছে। অইল মেডিকেলখনৰ পাছতেই মই যদি মাৰ্ক দিব বিচাৰোঁ তেনেহ'লে নিউ লাইফ কেয়াৰ নাৰ্ছিং হোমখনকে মই ২ নম্বৰ চিকিৎসা প্ৰতিষ্ঠান হিচাপে মই মানে আগভাগ দিম। তো গতিকে লৈ আপোনালোকে দেখিবলৈ পাইছে এখনেই হ'ল জয়ানগৰ। এই জয়ানগৰৰ পৰা এই টিপলিং ৰোড আপোনালোকে দেখিবলৈ পাইছে, টিপলিং ৰোডৰ মাজতে আছে নিউ লাইফ কেয়াৰ নাৰ্ছিং হোম। সকলোৱে প্ৰত্যক্ষ কৰিব দুলিয়াজানত বিশেষকৈ বৰ্তমান সময়ত অনদা কেয়াৰ এণ্ড কিউৰ হস্পিটেল আপোনালোকৰ সকলো সদাশয় দাঁতিকাষৰীয়া অঞ্চল, দুলিয়াজানৰ লগতে দাঁতিকাষৰীয়া যিমান অঞ্চলৰ ব্যক্তিসকল আছে সকলোৰে কাৰণে অনদা কেয়াৰ এণ্ড কিউৰ হস্পিটেল অলৰেডি গঢ়ি উঠিছে। ইয়াত সকলো ধৰণৰ চিকিৎসাৰ লগতে অস্ত্ৰোপচাৰৰ সম্পূৰ্ণ সুব্যৱস্থা আছে। আৰু জানিব পৰা মতে অলৰেডি ইয়াৰ মেনেজিং ডাইৰেক্টৰ অলৰেডি কৰি আছে আমাৰ দিগন্ত কুমাৰ নেওগ, অসম মেডিকেল কলেজৰ এজন ডাঙৰ ডক্টৰ। তো মই এণ্ট্ৰেঞ্চটো আপোনালোকক দেখাইছোঁ, তো আপোনালোকে অকণমান চাব বস্তুটো। এইখন হ'ল ফাৰ্মাচীৰ লগতে ৰিচিপশ্যন লগত লাগি আছে আৰু এণ্টায়াৰ গোটেই বস্তুখিনি ইয়াত আছে উপলব্ধ সুন্দৰভাৱে। দেখিছে ইমান ডাঙৰ এখন হস্পিটেল দুলিয়াজানত যিহেতু মানে উপলব্ধ সকলোখিনি বেমাৰ আজাৰৰ কাৰণে উপলব্ধ এখন মেডিকেল। যদি মই এতিয়া মানে ৰেট হিচাপে যদি দিবলৈ যাওঁ, আফটাৰ অল 10/10 বৰ্তমান সময়ত এখন মেডিকেলে পাইছে। এখন মেডিকেলৰ পিছতে মই অইল মেডিকেলখনক 2 নম্বৰত ৰাখিছোঁ আৰু 3 নম্বৰত ৰাখিছোঁ মই লাইফ কেয়াৰ নাৰ্ছিং হোম। তো আপোনালোকে সকলোৱে চাব, প্ৰত্যক্ষ কৰিব। এইখনেই হ'ল অনদা কেয়াৰ এণ্ড কিউৰ হস্পিটেল। আমাৰ দুলিয়াজানৰ বিশিষ্ট ব্যৱসায়ী ৰাজা বৰাৰ দ্বাৰা এই প্ৰতিষ্ঠানটো নিৰ্মিত কৰা হৈছে আৰু লগতে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ বিভিন্ন ধৰণৰ মানে এক্সপিৰিয়েঞ্চ থকা ডাঙৰ ডাঙৰ ডক্টৰসকল ইয়াত উপবিষ্ট আছে। আৰু লগতে ইয়াৰ ডাইৰেক্টৰ, এইখন মেডিকেলৰ ডাইৰেক্টৰ হিচাপে পদবীত আছে বৰ্তমান সময়ত দিগন্ত কুমাৰ নেওগ। তো আপোনালোকে দেখিবলৈ পাইছে এখন অনদা কেয়াৰ এণ্ড কিউৰ হস্পিটেল। আহি মই পালোঁহি মূল পথৰ বাওঁহাতে লাগি থকা আমাৰ অইল ইণ্ডিয়া লিমিটেডৰ বিহুতলী দুলিয়াজান। এইখনেই হ'ল আমাৰ দুলিয়াজানৰ বিহুতলী, অইল ইণ্ডিয়াৰ বিহুতলী, য'ত দুলিয়াজানবাসী প্ৰতিটো ধৰ্মাৱলম্বীৰ লোকসকলে ইয়াতে সম্পূৰ্ণৰূপে তেওঁলোকৰ নিজৰ নিজৰ অনুষ্ঠানবিলাক আয়োজন কৰিব পাৰে। এই অনুষ্ঠানভাগ সকলোৰে কাৰণে, কোনো ইয়াত ধৰ্মাৱলম্বী বুলি এটা ধৰ্মৰ ধৰ্মাৱলম্বী বুলি কোনো কথা নাই। প্ৰতিটো জনগোষ্ঠীয় আৰু প্ৰতিটো ধৰ্মাৱলম্বীৰ লোকসকলে এইখন বিহুতলীতে যিহেতু অনুষ্ঠানবিলাক, সাংস্কৃতিক অনুষ্ঠানবিলাক আয়োজন কৰে। আপোনালোকে জানে এই দুলিয়াজান বিহুতলী ভাগতে আমাৰ চবতকৈ সবাতোতকৈ ডাঙৰ অনুষ্ঠান ৰাস, এই ৰাস অনুষ্ঠানটো ইয়াতে পতা হয়। গতিকে লৈ আপোনালোকক দেখাইছোঁ এইভাগেই হ'ল বিহুতলী। আৰু সকলোতকৈ ডাঙৰ কথা, আমাৰ বিহুতলীৰ আটাইতকৈ এটা আটকধুনীয়া পৰিৱেশ মই আপোনালোকক দেখাইছোঁ। আপোনালোকে চোনাক চক ভাৰত ৰত্ন আমাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱ প্ৰয়াত, কিন্তু প্ৰয়াত যদিও কৈছোঁ, তেওঁ আমাৰ কাৰণে, অসমীয়া জাতিটোৰ কাৰণে সঁচাই এটা সাংঘাতিক নাম বুলি ক'ব লাগিব, যিটো ধৰি লওক মানে চিৰনমস্য ব্যক্তিৰ লগত তুলনা কৰিব পাৰি, ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাদেৱ। তো এইভাগ হৈছে ভূপেন হাজৰিকাদেৱৰ ষ্টেটু দুলিয়াজানতে অৱস্থিত। আৰু দেখিবলৈ পাইছে এই ষ্টেটু ভাগ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি ভাগ উন্মোচন কৰিছিলে আমাৰ দুলিয়াজানৰে শ্ৰী উৎপল বৰা, অধ্যক্ষ আৰু পৰিচালন সঞ্চালক শ্ৰী উৎপল বৰা, CMD অইল ইণ্ডিয়া লিমিটেড। 27 ছেপ্টেম্বৰ 2019-ত এই প্ৰতিমূৰ্তি ভাগ স্থাপন কৰা হৈছিলে। দেখিবলৈ পাইছে এইটো মুখ্য পথ আপোনাৰ এয়াই হয় অইল ইণ্ডিয়া, বাওঁহাতে গোটেই প্ৰপাৰ্টিটো এণ্টায়াৰ ভিতৰলৈ অইল ইণ্ডিয়া, মই সেইটো আপোনালোকক দেখাম। জয়ানগৰত অৱস্থিত এই গেটখন আপোনালোকে দেখিছে। অইল ইণ্ডিয়া যেতিয়া প্ৰথম দুলিয়াজানত মানে স্থাপন হৈছিলে বাৰ্মা অইল কোম্পানী নামেৰে, এইখনেই গেট আছিল যাৰ নামত এই জেগা টুকুৰাক BOC গেট বুলি কয়। BOC গেট তাৰমানে আজি বুজি পালে ন, BOC গেটৰ অৰ্থ হ'ল বাৰ্মা অইল কোম্পানী। তো এয়াই হ'ল বাৰ্মা অইল কোম্পানীৰ গেট। আজিকালি বন্ধ হৈ গ'ল, যেতিয়াৰ পৰা অইল ইণ্ডিয়া বাৰ্মা অইল কোম্পানীৰ নামটো গুচি অইল ইণ্ডিয়া হ'ল তেতিয়াৰ পৰাই আগলৈ গ'ল। তো মই সেই বস্তুটো আপোনালোকক দেখাম। বলক মেইন গেটখন, এতিয়া বৰ্তমান সময়ত এণ্ট্ৰেঞ্চৰ মেইন গেটখন মই আপোনালোকক দেখাম। দুলিয়াজানৰ পুলিচ ষ্টেচন ৰাইট হেণ্ড ছাইডত আৰু লেফ্ট হেণ্ড ছাইডতে আছে অইল ইণ্ডিয়াৰ ইণ্ডাষ্ট্ৰিয়েল এৰিয়া। তো সেইটো বস্তু মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমে দেখাম। এইখনেই হ'ল আপোনালোকৰ ইণ্ডাষ্ট্ৰিয়েলৰ মেইন গেট। আৰু ইণ্ডাষ্ট্ৰিয়েলৰ মেইন গেটৰ অপজিটত আপোনালোকে লাগি আছে, দেখিবলৈ পাইছে দুলিয়াজান পুলিচ ষ্টেচন। এইখন হ'ল দুলিয়াজান পুলিচ ষ্টেচন, আপোনালোকে দেখিবলৈ পাইছে। লগতে আমাৰ ইয়াৰ বিশেষকৈ অসমৰ বিদেশী বিতৰণ আন্দোলনৰ অংশ বিশেষ দুলিয়াজানৰ তেল অৱৰোধ কাৰ্যসূচীত মৃত্যুবৰণ কৰাৰ যিসকল বীৰ শ্বহীদ ছাত্ৰ সন্থাই নিৰ্মাণ কৰা এইটো ষ্টেটু বীৰ শ্বহীদ আমাৰ যিসকল ইয়াতে অলৰেডি তেওঁলোকে মৃত্যুক সাৱটি ল'বলগীয়া হৈছিলে আৰু লগতে এইটোৰ লগত আপোনালোকে আমাৰ বাপুজি এটা ষ্টেটু দেখিবলৈ পোৱা যাব। আপোনালোকে দেখিবলৈ পাইছে এইটো বাপুজি ষ্টেটু। এই বাপুজি ষ্টেটুৰ লগতে এই শ্বহীদ তৰ্পণটোৰ লগতে ইণ্ডাষ্ট্ৰিয়েল গেটখন লাগি আছে, মেইন গেট এইফালেদি এণ্ট্ৰেঞ্চ আৰু এইপিনেদি ওলায় আৰু বাওঁহাতে আপোনালোকৰ লাগি আছে দুলিয়াজান পুলিচ ষ্টেচন। তো বলক আমি এতিয়া পিপল পুলৰ ফালে আগুৱাই যাম, আপোনালোকক ট্ৰান্সপৰ্টিঙৰ দ্বিতীয়টো আমাৰ মানে যাতায়াতৰ ব্যৱস্থা যাতায়াত সেৱাৰ দুলিয়াজান ট্ৰেইন ষ্টেচনটো আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিম। বলক এইখনে হ'ল দুলিয়াজান ৰেলৱে ষ্টেচন। এইটো ডিব্ৰুগড় আৰু দুলিয়াজানৰ মুখ্য পথ। তো আপোনালোকক দেখাম দুলিয়াজান ৰেলৱে ষ্টেচন। আমাৰ দুলিয়াজানত প্ৰকৃততে যাতায়াতৰ সচৰাচৰ মানে ব্যৱস্থাপনা যদি আপোনালোকে ক'বলৈ যায়, ৰেল ষ্টেচনটো আছে আৰু লগতে বাছ ষ্টেণ্ডটো। এই দুটা পদ্ধতিৰে আপোনালোক দুলিয়াজান আহিব পাৰিব। অন্যথা আপোনালোকে যদি ফ্লাইটৰ কথা কয় তেতিয়াহ'লে আমাৰ নিয়েৰেষ্ট এয়াৰপৰ্টটো হৈছে ডিব্ৰুগড় মোহনবাৰী এয়াৰপৰ্ট। তো মোহনবাৰী এয়াৰপৰ্টত নামি আকৌ গাড়ীৰে আপুনি দুলিয়াজান আহিব পাৰে। এইটো এটা ব্যৱস্থাপনা বাৰু সুকীয়া, কিন্তু নৰ্মেলি দুলিয়াজান আহিবলৈ ৰেলৰ সেৱা আৰু লগতে গাড়ীৰ সেৱাই উপলব্ধ আছে, বাছ ষ্টেচন আছে। এই দুটাৰ সেৱাৰেই অলৰেডি দুলিয়াজান ৰেলৱে ষ্টেচনটো এইটো আপোনালোকক দেখা বিচাৰিছোঁ। এণ্ট্ৰেঞ্চ দেখিছে দুলিয়াজান ৰেলৱে ষ্টেচনত আমি বৰ্তমান সময়ত উপস্থিত আছোঁ। এইটোৱে হ'ল এণ্টায়াৰ দুলিয়াজানৰ আমাৰ ৰেল ষ্টেচন, যিটো ক'ড হ'ল। আপোনালোক যদি বাহিৰৰ পৰা আহিব বিচাৰিছে, কোনোবা যদি আহে টিকেট যদি কাটিব বিচাৰে ৰেলৱে ষ্টেচনৰ, আমাৰ ৰেলৱে ষ্টেচনৰ ক'ডটো হৈছে DJG। মনত হ'ব DJG। এইটোৱে হ'ল দুলিয়াজানৰ মুখ্য আমাৰ ৰেল ষ্টেচন। দেখালোঁ আপোনালোকক। তো বাছ ষ্টেণ্ডটো আপোনালোকক ইতিমধ্যে আমি দেখুৱালোঁ। এই দুটাই আমাৰ সেৱা উপলব্ধ আছে। দুলিয়াজানৰ প্ৰথমটো চিহ্ন আপোনালোকক দেখুৱাবলৈ আহিছোঁ। এয়া হ'ল দুলিয়াজানৰ সোঁমাজৰ যিটো আমাৰ প্ৰতিমূৰ্তি, এইটো চক। যিহেতু দুলিয়াজান অইল ইণ্ডিয়াৰ কাৰণে বিখ্যাত, আমাৰ দুলিয়াজানতে প্ৰথম খাটটোৰ এটা সৰু ভিডিঅ' আপোনালোকক দেখালোঁ। এইটো এটা ডেমনষ্ট্ৰেশ্যন। অইল ইণ্ডিয়া লিমিটেডৰ দেখিছে প্ৰাণজিৎ ডেকা, আৱাসিক মুখ্য বিষয়া অইল, 14/2/2020 চনত এই ক্লক টাৱাৰটো অপেনিং কৰিছিলে। আপোনালোকক দেখাইছোঁ পূৰ্ণ পৰ্যায়ত আপোনালোকে চক বস্তুটো। এইটোৱে হ'ল দুলিয়াজান অইল ইণ্ডিয়াৰ আপোনালোকৰ আগত উপস্থাপন কৰাৰ প্ৰথমটো ভিডিঅ'। ইয়াৰ পৰা পৰ্যায়ক্ৰমে আপোনালোকক শিক্ষাৰ পৰা লৈ পিনি মেডিকেলৰ পৰা লৈ আপোনালোকক খেল ধূলাৰ পৰা লৈ ট্ৰেন্সপৰ্টিঙৰ পৰা লৈ গোটেইখিনি বস্তু ইয়াৰ পৰাই আমি ষ্টাৰ্ট কৰিম। তো এই অইলৰ খাটটো যিটো এটা প্ৰতিমূৰ্তি অংকন দিয়া হৈছে, এইটো আছে আপোনালোকৰ মেইন পিপল তলৰ পৰা আহি আপোনালোকে পাব। মেইন পিপল তলৰ পৰা যদি আহে বাওঁহাতে পাব আপোনালোকে ফায়াৰ ছাৰ্ভিচ অফিচ। এইটো ফায়াৰ ছাৰ্ভিচ অফিচ। ফায়াৰ ছাৰ্ভিচ অফিচৰ মেইন মাজতে তিনিআলিত এইটো অৱস্থিত এটা ক্লক টাৱাৰ। এতিয়া বৰ্তমান আপোনালোকে দেখিবলৈ পাইছে দুলিয়াজানৰ জ্বালনী ক্লাব। এই জ্বালনী ক্লাবলৈ এণ্টায়াৰ সকলোবিলাক মানে অনুষ্ঠান বিনুষ্ঠান পতা হয়। ইয়াৰ ভিতৰত সোমোৱাৰ পাৰ্মিশ্যন লাগিব, কিন্তু বৰ্তমান সময়ত মোৰ পাৰ্মিশ্যন যিহেতু নাই আৰু আজি ষ্ট্ৰাইক চলি আছে। কিন্তু এইটোৱে আপোনালোকক দেখুৱালোঁ চমুকৈ। এইটো হ'ল আপোনাৰ আমাৰ অইল ইণ্ডিয়াৰ যিখিনি ইঞ্জিনিয়াৰ আছে, সেই ইঞ্জিনিয়াৰসকলৰহে এইটো হ'ল জ্বালনী ক্লাব। বেলেগ ইয়াত মানুহ ইয়াত সোমাব নোৱাৰে, এণ্ট্ৰেঞ্চ নাই। আৰু যিটো ৰাইজৰ কাৰণে হয় সেইটো দুলিয়াজান ক্লাব ইতিমধ্যে আপোনালোকক দেখাইছোঁ। এইটো হ'ল অনলি ফৰ ইঞ্জিনিয়াৰ্ছ, ডাইৰেক্টৰ লেভেলৰ তাতকৈ ওপৰ CMD লেভেলৰ যিবোৰ অনুষ্ঠান বিনুষ্ঠান ইয়াত হয় তাতে ইয়াত মানে অনুষ্ঠান বিনুষ্ঠানবিলাক পতা হয়। সৰ্ববৃহৎ এটা ডাঙৰ ক্লাব জ্বালনী ক্লাব, মানে এটা নাম আছে অসমত। আৰু ক্লাব মিট নামেৰে এটা ডাঙৰ অনুষ্ঠানো ইয়াত আয়োজন কৰা হয়। তো গোটেই বস্তুখিনি এই জ্বালনী ক্লাবতে হয়, আপোনালোকক দেখালোঁ। আৰু এইটো হ'ল মূল পথ, আমাৰ অইল হাউচিং কলনীৰ মূল পথ। এইটো ডাইৰেক্টলি গৈছেগৈ গেষ্ট হাউচ, সোঁহাতে আছে গল্ফ কৰ্চ। গল্ফ কৰ্চখনো আপোনালোকক দেখাম। ডাইৰেক্টলি যদি আপুনি ফায়াৰ ব্ৰিগেড হৈ সোমাই আহে, ৰাইট ছাইডে সোমাই আহিলে অইল মেডিকেল পাৰ হৈ এইটো হ'ল ডাইৰেক্ট বেচমেণ্ট। তো আপোনালোকে দেখিবলৈ পাইছে এইটোৱে হ'ল জ্বালনী ক্লাব। তো গাড়ীৰে গৈ থাকোঁতে মই আপোনালোকক অকণমান গল্ফ কৰ্চৰ বিষয়ে দেখাম। এইটো হ'ল আমাৰ গল্ফ খেল। ইয়াতে বিভিন্নজনে গল্ফ খেল খেলে আৰু গল্ফ খেলত সম্পূৰ্ণৰূপে সুন্দৰ প্ৰতিযোগিতাও হয় ইয়াত। আৰু এটা খুব সুন্দৰ পৰিস্থিতি, যেতিয়া গল্ফ খেল হৈ থাকে পিছবেলা ইয়াতে গল্ফ আয়োজন কৰা হয়, গল্ফৰ প্ৰেক্টিছ হয়। আৰু দেওবাৰে দেওবাৰে ইয়াত গল্ফৰ অলৰেডি মানে টেলেণ্ট ৰুম হয়, মানে এখন খেলো হয়। সুন্দৰভাৱে তেওঁলোকে বিভিন্ন ওচৰ পাজৰ যিমান গল্ফ খেলা মানুহ আছে কম্পিটিশ্যন দেওবাৰে দেওবাৰে খেলে। তো মই চিধা চিধি গৈ আছোঁ গল্ফ কলত, গল্ফ কৰ্চখনৰ কিনাৰেদি আপোনালোকে এইবিলাক দেখিবলৈ পাব। এইবোৰ হাউচিং কলনী কোৱাৰ্টাৰ হয়, এইবিলাক চব ডি প্লাছ কোৱাৰ্টাৰ হাউচিং কলনী। ডাইৰেক্টলি গৈ আছোঁ, মুখামুখি যদি গৈ পায়গৈ ডাইৰেক্টলি এইটো হ'ল আপোনাৰ কি বুলি কয় গল্ফ কৰ্চৰ গেষ্ট হাউচ হয়। আৰু এইকেইটা হ'ল ডাইৰেক্টৰ বাংলো, ৰাস্তাৰ বাওঁহাতে আপোনালোকে দেখিবলৈ পাইছে এইবিলাক হ'ল ডাইৰেক্টৰ বাংলো। ডাইৰেক্টৰ বাংলো ইয়াত ডাঙৰ ডাঙৰ যিখন ডাইৰেক্টৰ থাকে, আৰ চি থাকে, মুখ্য বুলি আৰ চি এইটো কথা এণ্টাৰ হাউচিঙৰ মানে গোটেই বস্তুখিনি লগতে বাহিৰৰ পৰা যিখিনি মানে ধৰি লওক মানুহ আহে ইয়ালৈ দুলীয়াজানলৈ থকা মেলাৰ সু ব্যৱস্থাৰ কাৰণে এইটো হ'ল জালনী গেষ্ট হাউচ। আপোনালোকে দেখিবলৈ পাইছে মই মূৰলৈকে আহিলোঁ, এইটো হ'ল জালনী গেষ্ট হাউচ। আৰু এই জালনী গেষ্ট হাউচতে বাহিৰৰ পৰা অহা ইঞ্জিনিয়াৰে হওক এমপ্লয়ী হওক ইয়াতে থাকে। আৰু লগতে ইয়াতো থকা হয় এমপ্লয়বিলাক সুন্দৰভাৱে বা ইঞ্জিনিয়াৰবিলাক থকাৰ এটা সুবিধা। তো এখন হ'ল গল্ফ কৰ্চ। গল্ফ কৰ্চখন অলৰেডি আপোনালোকে দেখিছে সুন্দৰভাৱে, মই ভিডিঅ'টো আপোনালোকক প্ৰয়াস কৰিছোঁ। তো আপোনালোকে চাই যাব সুন্দৰভাৱে, চাই মেলি লাইক এটা দিব বুলি আশা ৰাখিছোঁ। লগতে যিসকলে ভিডিঅ'টো চাইছে আপোনালোকে অলৰেডি চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব যিসকলে ভাল পায়, আৰু লগতে শ্বেয়াৰ কৰিব যাতে ভিডিঅ'টো ভাইৰেল হোৱাত যাতে আপোনালোকে সহায় কৰে। ৰাইজৰ সহায়ৰ অবিহনে একো নাই। তো এইটোৱে হ'ল আপোনাৰ একপাক মই ঘূৰি দিলোঁ, ঘূৰি অলৰেডি গোটেই বস্তুখিনি আপোনালোকক দুলীয়াজানৰ এটি এটিকৈ দেখাবলৈ যত্ন কৰিছোঁ যাতে ভালকৈ চব। দুলীয়াজান সৰ্ববৃহৎ এছিয়া মহাদেশৰ ভিতৰত সৰ্ববৃহৎ গাঁও কিকানে হৈছে, সেই বস্তুটোকে আপোনালোকক মানে ভিডিঅ'ৰ মাধ্যমেৰে উপস্থাপন কৰিবলৈ এটা সৰু প্ৰয়াস, ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ। গতিকেলৈ বলক, আৰু চাবলগীয়া ঢেৰ জেগা আছে। যিহেতু ভিডিঅ'টো অকণমান দীঘল হ'ব, তথাপিতো আপোনালোকে ভিডিঅ'টো চাব, তেতিয়া এণ্টায়াৰ দুলীয়াজানৰ কথা আপোনালোকে গম পাব। গতিকেলৈ চাই যাওক, লগতে প্ৰণৱ ব্লগছক আঁকোৱালি ল'ব বুলি আশা ৰাখিছোঁ। তো এইটো হ'ল নাহৰকটীয়া দুলীয়াজানৰ মুখ্য মূল পথ, জয়ানগৰ বুলি কয় এৰিয়াটোক। আৰু আপোনালোকে চাই আছে প্ৰণৱ ব্লগছত সম্পূৰ্ণ দুলীয়াজান ডায়েৰীখন। তো কেনেকুৱা লাগিছে আপোনালোকে ভিডিঅ'টোৰ মাধ্যমেৰে কমেণ্ট কৰিব, কমেণ্টত ক'ব আপোনালোকে কেনেকুৱা ধৰণৰ হৈছে এই ভিডিঅ'টো। আৰু উন্নত মানদণ্ডৰ কৰিবৰ কাৰণে মই প্ৰয়াস কৰিম। ইয়াৰ পিছতে আৰু দুলীয়াজান ডায়েৰী 2 নামেৰে এটা মই ল'ম অলৰেডি ছিৰিজ। তাত বিভিন্ন ধৰণৰ গেজেট যোনদিনাখন মোৰ কমপ্লিট হ'ব, এতিয়া ড্ৰোন এখন লোৱাৰ চিন্তা চৰ্চা কৰি আছোঁ, একশ্যন কেমেৰা লোৱাৰ চিন্তা চৰ্চা কৰি আছোঁ, ইনষ্টা 360 লোৱাৰ চেষ্টা কৰি আছোঁ। এই গোটেইখিনি যেতিয়া হ'ব, এইখিনি কমপ্লিট হোৱাৰ পিছতে মই আপোনালোকক এটা এণ্টায়াৰ দুলীয়াজানৰ ড্ৰোনৰ পৰা লৈ আপোনাৰ ইনষ্টা 360ৰ পৰা লৈ গোটেইখিনি সবিশেষভাৱে এটা ধুনীয়া চিৰিজ বনাবলৈ চেষ্টা চলাম। তো এতিয়া মই মোবাইলৰ পৰাই যিহেতু গোটেই ভিডিঅ'টো আপোনালোকৰ কাৰণে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। তো গতিকে চাই যাওক, এয়াই হ'ল দুলীয়াজান জয়ানগৰ। তো এইবিলাক দেখিছে আপুনি কমলাবাৰীৰ পৰা 16 নম্বৰলৈ যোৱাৰ মুখ্য পথটো অকণমান আপোনালোকক দেখাইছোঁ। কমলাবাৰীৰ পৰা যিহেতু 16 নম্বৰলৈ গৈ আছোঁ, তো অকণমান চাই যাওক। গাঁও হয়তো এইকাৰণে কোৱা হয় কাৰণ পার হওয়ার লগে লগে আমি পাম ফেন্সি মার্কেট। তো এখন হল ফেন্সি বজার। এই ফেন্সি বজারতে উপলব্ধ আছে আপোনালোকৰ বিভিন্ন ধৰণৰ বজাৰ সমাৰ কৰাৰ দোকান উপলব্ধ আছে। লগতে এলাহাবাদ বেংক বৰ্তমান সময়ত যিহেতু ইণ্ডিয়ান বেংক হৈছে উপলব্ধ আছে। দেখিবলৈ পাইছে বিভিন্ন ধৰণৰ এক্টিভিটি ইয়াতে উপলব্ধ। ফাঁচি বজাৰখন যদি পাৰ হৈ যাওঁ আপোনালোকে পাব এছ বি আই। এইটো হ'ল এছ বি আই কলনী, এমপ্লয় কলনী, ষ্টাফ কলনী, আৰু লগতে লাগি আছে এই পাৰ্কটোত এছ বি আই বেংক। আপোনালোকক এছ বি আই বেংকো দেখাম। এইটো হ'ল আমাৰ দুলীয়াজানৰ মুখ্য পথত থকা ষ্টেট বেংক অফ ইণ্ডিয়া। এয়া ৰাস্তাতে, মূল ৰাস্তাতে আপোনালোকে পাব। আৰু এইভাগেই হ'ল ষ্টেট বেংক অফ ইণ্ডিয়া। ফ্ৰণ্টত এ টি এমটো লাগি আছে, দেখিবলৈ পাইছে। ইয়াতে এডোখৰ চৰ্চিত জেগাও আছে, আপোনালোকক সেই জেগাটো মই দেখাবলৈ চেষ্টা কৰিম। দুলীয়াজানৰ ফাঁচি বজাৰ সৰ্ববৃহৎ চৰ্চিত এটা নাম ফাঁচি বজাৰ দুৰ্গা পূজা মণ্ডপ। এই এছ বি আই বেংকৰ মুখৰ খালী ঠাই টুকুৰা দেখিছে, এই টুকুৰাই হৈছে ফাঁচি বজাৰ দুৰ্গা মণ্ডপ। ইয়াতে দুৰ্গা পূজা পতা হয় প্ৰতি বছৰতে। ফাঁচি বজাৰ নেপালী পূজা বুলি প্ৰখ্যাত, আপোনালোকে ভিডিঅ' পাইছে সম্ভৱ। আৰু দুলীয়াজানবাসী ৰাইজেতো জানেই, যিহেতু মই এণ্টায়াৰ গোটেই ভাৰতবাসীৰ কাৰণে ভিডিঅ'টো বনাইছোঁ। যিমান অসমীয়া ভাষা জনা মানুহ আছে সকলোৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ, গতিকে চাই লওক। এইটো এইভাগেই হ'ল নেপালী পূজা পতা মেইন অনুষ্ঠান মণ্ডপ ভাগ। নেপালী পূজা ইয়াতে আয়োজন কৰা হয়। তো গৈ থাকিম আমি চিধা চিধি সুন্দৰভাৱে। ৰাস্তাৰ কিনাৰে কিনাৰে হাউচিং কলনী, এমপ্লয়বিলাকৰ কোৱাৰ্টাৰ, দুই ছাইডে এইবিলাকে দেখিছে আপোনালোকে এইবোৰ এমপ্লয়বিলাকৰ কোৱাৰ্টাৰ। এপিনেও ৰাস্তাৰ সোঁ ছাইডে যদি চাবলৈ যায় আপোনালোকে এমপ্লয়বিলাকৰ কোৱাৰ্টাৰ। তো গৈ থাকিম চিধা চিধি। NHK 43 OCS 4 দেখিছে, টাইপ অফ ৱেল গেছ লিফ্ট ষ্টেটাছ চাপ ইন অইল। এইটো এটা হ'ল সুন্দৰভাৱে এটা ডেকৰেটলি মানে ধুনীয়াকৈ ৰং বিৰং কৰি এটা খাট মানে নিৰ্মাণ কৰা হৈছে সুন্দৰভাৱে। অইল ইণ্ডিয়া হায়াৰ ছেকেণ্ডেৰী স্কুলখনৰ লগতে লাগি আছে এইটো খাট, NHK 43 ৱেলটো। তো এইটো চাব এটা ৱেল অইল ইণ্ডিয়া। মই আপোনালোকক জুম কৰি অকণমান খাটটো দেখাবলৈ যত্ন কৰিম, আপোনালোকে চাবলৈ প্ৰয়াস কৰিব। মই অলপ জুম কৰি দিম। এইটোৱে হ'ল খাট। আগৰ যিটো ধৰি লওক আপোনালোকে হয়তো বহুতে যিসকল অইল বা ONGCৰ লগত ৰিলেটেড নাই সেইসকলে আপোনালোকে নুবুজিব, কিন্তু আপোনালোকক ভিডিঅ'ৰ মাধ্যমে দেখাইছোঁ। এইটো এটা খাট, সুন্দৰভাৱে কামটো হৈ যোৱাৰ পিছত পিল যেতিয়া কৰি দিয়ে সুন্দৰভাৱে এনেকৈ বন্ধ কৰি চিল কৰি দিয়ে।